So dear students, finally ahi porile amar state level police requirement board or ji assistant jailer jail warden বা যদি আমি কবলে যদি যাও আমার এক্সাইজ কনস্টেবল হাবিলদার গোটেইবোৰ যি স্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বৰ্ডৰ যে এটা কম্বাইন্ড ৰিটেন এক্সাম আছিলে হিয়া কাৰণ অহাকালি হৈছে 9 এপ্ৰিল আৰু বন্ধুসকল আজিৰ এই দিনটো পৰীক্ষাৰ আগমুহূৰ্তৰ এই সময়টো আমাৰ সকলোৰে জীৱনত এটা বহুত গুৰুত্বপূৰ্ণ দিন কাৰণ বহুতে আমি ভাবি আছো কালি কেনেকুৱা পৰীক্ষা হ'ব কালি আমি কেনেকৈ পৰীক্ষাত অৱতীৰ্ণ হ'ম কি ধৰণৰ প্ৰশ্ন আমাৰ পৰীক্ষাত সোধা হ'ব কুৱেশ্যন টাফ হ'ব নে কুৱেশ্যন মডাৰেট হ'ব কাৰণ আমি বিগত সময়ছোৱাত মানে যদি আমি ক'বলৈ যদি যাওঁ অসমত যেন এতিয়া বৰ্তমান সময়ত এটা পৰীক্ষাৰ মেলা অনুষ্ঠিত হৈ আছে যোৱা 26 মাৰ্চত আমি APSCৰ পৰীক্ষা অনুষ্ঠিত হোৱা আমি দেখিছোঁ তাৰ পিছত যদি আমি ক'বলৈ যদি যাওঁ আমাৰ যোৱা 2 এপ্ৰিলত আমাৰ যি এছিষ্টেণ্ট জেইলাৰ সাব ইন্সপেক্টৰ আৰু ফৰেষ্টাৰ গ্ৰেড 1ৰ পৰীক্ষা আমাৰ ইতিমধ্যে হৈ গ'ল আৰু এতিয়া আমাৰ জেইল ওয়াৰ্ডেন এক্সাইজ কনস্টেবল হাবিলদাৰ গোটেইবোৰৰ বাবে আমাৰ ৰিটেন পৰীক্ষা বন্ধুসকল আজি আমি আমাৰ এই সেশনত তোমালোকে থাম্বনেইলটো চাই গমে পাইছা যে আমি আলোচনা কৰিম লাষ্ট মিনিট টিপস যে আমি পৰীক্ষা দিবলৈ যোৱাৰ আগত ঠিক কি বস্তুবোৰ বা কি বিষয়বোৰৰ ওপৰত সবতকে বেছি গুৰুত্ব দিব লাগে সবতকে বেছি ধ্যান দিব লাগে ইম্পৰ্টেন্ট পইণ্টস টু ৰিমেম্বাৰ বন্ধুসকল ফাৰ্স্ট অফ অল টু আমি যদি ক'বলৈ যদি যাওঁ আমাৰ হেলথ কণ্ডিশ্যন আমি বহুতে ভাবো আমি যদি ক'বলৈ যদি যাওঁ আমি বহুতে ভাবো যে অহাকালি এক্সাম সো আজি ভাল খাব লাগিব সো ভাল খাব লাগিব বুলি বহুতে যদি চিকেন মটন মানে ৰিচ তেনেকুৱা আমি খোৱা লোৱা কৰি লওঁ এয়া কিন্তু ভাল হোৱাৰ বিপৰীতে আমাৰ দেহ বা আমাৰ শৰীৰৰ বাবে বেয়া হ'ব পাৰে কাৰণ অহাকালি আমাৰ পৰীক্ষা আৰু মনত ৰাখিবা পৰীক্ষাৰ সময়ত যাতে আমাৰ শৰীৰখন যাতে সুস্থ থাকে এয়া হৈছে আমাৰ প্ৰথম প্ৰায়োৰিটি কাৰণ যদি আমাৰ শৰীৰ যদি সুস্থ নাথাকে তেনেহলে আমি যিমানে ভাল প্ৰস্তুতি পৰীক্ষাৰ বাবে নলও কিয় আমাৰ কিন্তু পৰীক্ষা কেতিয়াও ভাল হ'ব নোৱাৰে পৰীক্ষা হলত গৈ বহিছো আৰু পেটত বহুত বেয়াকে বিক উঠিছে পৰীক্ষা আমাৰ কেতিয়াও আমি শান্তিৰে দিব নোৱাৰো ভালকে দিব নোৱাৰো হয়নে সো সেইভাবে আমি আজি ৰাতি আমি সবে কি কৰিব লাগিব এটা লাইট ডিনাৰ নৰ্মাল ঘৰুৱা আহাৰ লাইট ডিনাৰ আমি কৰিব লাগিব আৰু সবতকে তাৰ পিছত যেটো ডাঙৰ যেটো বিষয় এটো হৈছে আ গুড স্লিপিং ভালকে আমি টোপনি যাব লাগে বহুতে আছে এক্সামৰ আগদিনা ৰাতি 12টা 1টা 2টা বজালৈকে কিতাপ পঢ়ি আছে নো নিড টু overthink বন্ধুসকল তোমালোক যি পঢ়ি আহিছা ইমান দিনে তোমালোকে এটা ৰাতিত বহুত কিবা কিবি ফালি দিব নোৱাৰিবা সেইভাবে তোমাৰ যাতে টোপনিটো ৰাতি ভালকে হয় প্ৰপাৰ স্লিপ আমি যাক কওঁ আমি 6 ঘণ্টা 7 ঘণ্টা যি প্ৰপাৰ আমি টোপনি যাব লাগে হিয়া যাতে আমাৰ সুস্থ হ'বলৈ যাতে হ'ব পাৰে তাৰ প্ৰতি আমি ধ্যান দিব লাগে তেনেহলে আমাৰ শৰীৰটো সুস্থ থাকিব এটা ইন বিটুইন এটা কথা ডেফিনেটলি ইয়াত মনত কৰিবলগীয়া বহুতে ভাবিব যে স্যাৰ আপুনি তো এনেকুৱা কৈ আছে আমাৰ তথাপিতো টেনশনটো হৈ আছে টেনশন বন্ধুসকল আমি সকলে মানুহ হিচাপে যেতিয়া আমি জন্ম লৈছো পৃথিৱীৰ বুকত পৰীক্ষাৰ আগমুহূৰ্তৰ টেনশন নহব এইটো হবই নোৱাৰে বহুতে কয় যে আমি হেৰুৱাব লগিয়াটো একো নাই গতিকে টেনশন ল'ব নালাগে নাই আমি যিমানে নাভাবো কিয় 5 to 10% অফ টেনশন আমাৰ মনত থাকিবই আৰু মই ভাবো এইখিনি টেনশন থকাটো ভাল সো দ্যাট আমাৰ পৰীক্ষা যাতে আমি ভালকে দিব পাৰো আৰু আমি যাতে সিৰিয়াস হওঁ মনত ৰাখিবা 100% ষ্টুডেন্ট যিসকলে পৰীক্ষাত এপিয়াৰ হ'বলৈ যাব তাৰ মাজৰ পৰা 50% কিন্তু সিৰিয়াস এস্পিৰেন্ট নহয় 50% ষ্টুডেন্ট কি কৰে অলপ পঢ়াশুনা কৰিছে তাৰ মাজৰ পৰা আকৌ 30% ষ্টুডেন্ট অলপ ভালকে পঢ়াশুনা কৰিছে তাৰ মাজৰ পৰা 10% ষ্টুডেন্ট হৈছে the most serious aspirant আৰু যিসকলৰ বাবে সদায় যিকোনো চাকৰিৰ ভ্যাকেন্সি ৰেডি হৈ থাকে এন্ড তেওঁলোকে চাকৰি পায় সো টেনশন তো থাকিবই কিন্তু টেনশন অধিক মাত্ৰা টেনশন কৰি আমি কিবা এটা ভুল কৰি দিলু এয়া যাতে নহয় চতুৰ্থতে যদি আমি ক'বলৈ যদি যাওঁ পৰীক্ষাৰ আগমুহূৰ্তত আমি সদায় আমাৰ যেটো এডমিট কাৰ্ড তোমালোকে তো এডমিট কাৰ্ড নিশ্চয়কৈ সবে ডাউনলোড কৰি লৈছা
ডাউনলোড কৰি লৈছা ইতিমধ্যে আমাৰ যেটো এডমিট কাৰ্ড হি এডমিট কাৰ্ডত দিয়া ইনষ্ট্ৰাকশন আৰু আমাৰ এডমিট কাৰ্ডত দিয়া যদি আমি কবলৈ যদি যাও যি এক্সাম সেন্টাৰ মানে এক্সামৰ ভেন্যুটো আমাৰ ক'ত পৰিছে এক্সাম টাইম এই গোটেইবোৰ বিষয় আমি কিন্তু আগৰ পৰা চাই ৰাখিব লাগে বহুত সময়ত কি হয় ষ্টুডেন্ট খিনিয়ে এডমিট কাৰ্ড ভালকে ফলো নকৰে কি পেন লব দিছে কি আইডি কাৰ্ড লব দিছে লগত এইবিলাক একো তেওঁলোকে গম নোপোৱাকে জাস্ট পৰীক্ষা হলত গুচি যায় আৰু যাৰ বাবে ক'ত এক্সাম ভেন্যুটো ক'ত হেটো বুজি নাপায় ভালকে সেই বা এইবিলাক বস্তু আমাৰ ষ্টুডেন্টখিনিৰ যেটো প্ৰিপাৰেচন তুমি যিমান ভাল প্ৰিপাৰেচন নকৰা এটা অথন্তৰ পৰিবেশৰ সৃষ্টি কৰি দিয়ে সেইভাবে ইনষ্ট্ৰাকশন পঢ়ি যেনেকে ব্লু এণ্ড ব্ল্যাক বল পইণ্ট পেন লগতে যাতে এটা সিঙ্গল পিস অফ পেপাৰো যাতে আমি লৈ নাযাও এক্সেপ্ট ওয়ান আইডি হেতু মেবি আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ আইডি ডিএল ড্ৰাইভিং লাইসেন্স যিকোনো এটা হ'ব পাৰে ওয়ান কপি অফ ফটো বহুতে কি কৰে লগতে পেন্সিল আৰু ৰাবাৰ লৈ যাব বিচাৰে নাই হেতু আপুনি লব নোৱাৰে এতিয়া ডেটত বহুত স্ট্ৰিক্ট হৈ গল পৰীক্ষাবোৰ আমাৰ লগতে বহুতে আছে শুজ পৰি যায় আপুনি শুজ যদি পৰি যায় আপোনাৰ শুজখিনি খুলি তাত চেক কৰা হ'ব সো গতিকে আপুনি পাৰিলে পাঠ্যপক্ষে আপুনি পাৰিলে স্যান্ডেল জোৰা পিন্ধি যাব সো দ্যাট আপুনি কমফৰ্ট ফিল কৰে আৰু একদম বিনা টেনশন বিনা হেডেকত এক্সাম সেন্টাৰত যাব পাৰে লগতে কোনো ধৰণৰ ওয়াচ বৰ্তমান সময়ত আপোনালোকে কেৰি নকৰিব ওয়াটাৰ বটল কেৰি নকৰিব এইবিলাক ভিতৰত লবলৈ দিয়া নহয় বাধা দিয়া হয় সো গতিকে এইবাৰলৈ মানে এক্সট্ৰা মানে টেনশন বঢ়াই ৰাখিব নোৱালে বহুতে আছে বহুত কষ্টলি মোবাইল ফোন হয় বহুতে আছে বা ভেহিকল বা বাইকৰ চাবি এইবিলাক ডেফিনেটলি আমি ট্ৰেভেলিংটো কৰিব লাগিব বাট ৰখাৰ ব্যৱস্থাখিনি আপোনালোকে ভালকে চাই ল'ব লাগিব বাহিৰত সো দ্যাট আপোনালোকে যাতে অথন্তৰ হৈ নপৰে আৰু এটা কথা এক্সাম সেন্টাৰত এক্সাম যদি আছে আমাৰ ৰাতিপুৱা 10টা বজাৰ পৰা চেষ্টা কৰিব ট্ৰাই টু ৰিচ 8:30 to 9 PM ভিতৰত একদম এক্সাম সেন্টাৰৰ ওচৰত তেনেহলে আপুনি আগতে চাবি ল'ব লাগিব যে মোৰ যত আছো ৰাতি তাৰ পৰা মোৰ ভেন্যু ডিসটেন্স কিমান আছে মই ৰাতিপুৱা 7টাত ওলাব লাগিব নে 6টাত ওলাব লাগিব নে 5টাত ওলাব লাগিব এইখিনি আপোনালোকে ভালকে ডিসাইড কৰি ল'ব এই যিবিলাক ইনষ্ট্ৰাকশন আৰু লগতে আৰু এটা গুৰুত্বপূৰ্ণ বিষয় পৰীক্ষাৰ হলত যেতিয়া আপোনালোকে যাব নিগেটিভ মাৰ্কিংৰ ক্যালকুলেশনটো আপোনালোকে ভালকে কৰি যাব যে মই নিগেটিভ মাৰ্কিং ইয়াত কিমান আছে 1:4 আছে নে 1:3 আছে নিগেটিভ মাৰ্কিংত মোৰ তেনেহলে যিকোনো পৰীক্ষাটা পাস কৰিবলৈ 70% টু 80% ভিতৰত মাৰ্ক আমি সদায় ৰাখিব লাগে এইখিনি যাতে আপোনাৰ যাতে থাকে 1/4 or 1/3 আপুনি ম্যাক্সিমাম বহুতে আছে নিজৰ সাইডৰ ওচৰৰ মানুহখিনিৰ ওএমআৰ শিটত এনেকে ৰাউন্ড কৰা চাই কিনে অলপ টেনশন হয় আৰু নিজেও জয় মাতা দি বুলি তুক্কা মাৰা স্টাৰ্ট কৰি দিয়ে নহয় কেতিয়াও নকৰিব আপুনি যিখিনি ভালকে জানে আপুনি সেইখিনিয়ে আনসাৰ কৰক হয় যদি আপুনি দেখিছে যে আপোনাৰ অকল 50টা আনসাৰ হৈ আছে তেনেহলে একদম আপুনি টাৰ্গেট মিলাই লওক যে মই আৰু 20টা কোৱেশ্চন মই কি কৰিম মই নিজৰ মনৰ যেটো 100% বা 70% চান্স আছে মই তাক আনসাৰ কৰিম আৰু 10খন কোৱেশ্চন মই 50% চান্সত মই টিক কৰি দি থৈ আহিম এনেকুৱা ক্যালকুলেটেড যেতিয়া আপুনি হবনে তেতিয়া আপোনাৰ কিন্তু এক্সাম পাস কৰাৰ যেটো চান্সেস হেতু বহুত বেছি বাঢ়ি যাব ৰিমেম্বাৰ দ্যাট সো বন্ধুসকল আজি মানে অহাকালি যেহেতুকে আমাৰ পৰীক্ষা আহিয়ে পৰিলে বহুতে আমি কি কৰো অহাকালি পৰীক্ষা হ'ব পৰীক্ষাৰ লগে লগে আমাৰ এক্সাম শেষ হোৱাৰ লগে লগে উইদিন 30 মিনিটস আফটাৰ 24/7 আমি এক্সাম এনালাইসিস লৈ আহিম উইদিন 1 আৱাৰ আমি পেপাৰ সলিউশন লৈ আহিম ষ্টুডেন্ট ইমপ্ৰেশন ফাৰ্স্ট ইমপ্ৰেশন আমি লৈ আহিম অহাকালি কি কৰিব ৰেষ্ট লোৱা ষ্টাৰ্ট কৰি দিব বহুতে তাৰ পিছত প্ৰিপাৰেচন লোৱা কেইদিনমান বন্ধ ৰাখিব এইবিলাক কৰিব নালাগে আমি কেতিয়াও যেতিয়ালৈকে আপুনি এটা গভৰ্ণমেণ্ট জব আপোনাৰ হাতত নাহে আপুনি কেতিয়াও ৰেষ্ট ল'ব নালাগে মানে মনত ৰাখিব কথা এটাই जब तक तोड़ेंगे नहीं तब तक छोड़ेंगे नहीं मतलब एग्जाम যেতিয়ালৈকে মই ক্র্যাক নকৰো তেতিয়ালৈকে মই প্ৰিপাৰেচনত কোনো ধৰণৰ হেম্পাৰ হ'বলৈ নিদিও এইখিনি আপোনালোকে কিন্তু এক্সাম এইখিনি আপোনালোকে কি কৰিব লাগিব নিজক এনশিওর কৰিব লাগিব সো আড্ডা 24/7 নর্থ ইষ্টৰ ক্লাস কিন্তু মানডেৰ পৰা ঠিক যেনেকে অহাকালিতো পেপাৰ সলিউশন হ'ব মানডেৰ পৰা ঠিক যেনেকে কন্টিনিউ হয় ঠিক তেনেকে কন্টিনিউ হ'ব আৰু যদি মই কবলৈ যদি যাও মোৰ ক্লাস যেনেকে ৰাতি 10টা বজাত চলে এতিয়া নেক্সট টাৰ্গেট হৈছে আমাৰ ডিএমই এপিডিসিএল আৰু লগতে টেট স্পেশাল টেট আৰু এসএসসি
আমি কিন্তু ক্লাছ কণ্টিনিউ ষ্টাৰ্ট কৰি দিম। চ' বন্ধুসকল, আপোনালোক সকলোৱে বহুত ভালকৈ এক্সাম দিয়ক আৰু একো ভয় খাবলগীয়া নাই, কাৰণ জীৱন বহুত দীঘল আৰু আপুনি 0ৰ পৰা ৰিচ কৰিব লাগিব 100%ত। কেতিয়াবা আমি হয় যে আমি 60 বা 70ত গৈ কিনে আমি ৰিটাৰ্ণ বেক কৰোঁ, বাউন্স বেক কৰোঁ, একো নাই। মেক্সিমাম ৰিটাৰ্ণ বেক হ'লে আমি 0ত হ'ম, কিন্তু যেতিয়া আমি চেষ্টাটো অনবৰত ৰাখিম, আমি এটা নহয় এটা মুহূৰ্তত আমি 100%ত গৈ ডেফিনেটলি ৰিচ কৰিব পাৰিম। চ' অল দ্য ভেৰি বেষ্ট টু আৱাৰ ষ্টুডেণ্টছ, সকলো ছাত্ৰ ছাত্ৰীলৈ আমাৰ শুভেচ্ছা থাকিলে আড্ডা 24/7 নৰ্থ ইষ্টৰ এণ্টায়াৰ টিমৰ পৰা। চ' বহুত ভালকৈ এক্সাম দিয়ক, ৰিটেন পৰীক্ষা আপোনালোকৰ বহুত ভাল হ'ব, আপোনালোকে পাছ কৰিব, এইখিনি বিশ্বাস ৰাখক আৰু আগুৱাই যাওক। থেংকছ ফৰ ৱাচিং মাই ছেশ্যন। যিমান পাৰে ছেশ্যনটো শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল, আৰু এনেকুৱা আপোনালোকে কি ধৰণৰ গাইডেন্সৰ ভিডিঅ' বিচাৰে, নেক্সট কি প্ৰিপাৰেশ্যনৰ ভিডিঅ' বিচাৰে, কমেণ্ট ছেকশ্যনত এৰি দিব আপোনালোকৰ কমেণ্টছ। চ' থেংক ইউ ছ' মাছ। জয় অসম, জয় হিন্দ, এণ্ড অল দ্য ভেৰি বেষ্ট। থেংক ইউ ছ' মাছ এভৰিৱান।